नमस्कार छात्र छात्री सकल आज भिडिओ मैं तुम लोगों 8.1 अनुशीलन 9 नम्बर जी जमिति आई जमिति प्रमाण तो आलोचना कर प्रश्न दिशे चुना ए बी सी डि सामान्तरिकर वि डि कर्ण ऊपर पी और किऊ दूटा बिंदु एने भाव ला हल डि पी और वि किऊ अंश दूटा समान है चित्र कितपत दिया 8.20 जी सीट चाहे कैसे इतना देखुआ जे कैसे ए पी डि और सि किऊ वि त्रिभुज दूटा सर्वसम ए पी सि किऊ लगत समान ए किऊ वि और सि पी डि त्रिभुज दूटा सर्वसम ए किऊ और सि पी अंश दूटा समान और ए पी सि किऊ एटा सामान्तरिक ए पाँचटा आमी प्रमाण करिब लागे गतिके ए कथाखिनि तोमालोके विशेष सूत्र रूपे प्रश्नर पर कि प्रमाण करिब लागे कि दिया आछे धुनियाकै लिखि लबा तार पिछत प्रमाणर एक नम्बरले अहार आगते चित्रटो तोमालोके किताबर दरे आकि लबा ए बी सी डि एटा सामान्तरिक बुलि कैछे जत पी और किऊ बिंदु दूटा वि डि कर्णर ऊपर ए बिंदु दूटा एनेकुवाके लैछे जाते डि पि ए डि पि अंश तो और वि किऊ अंश तो समान है एतिया एधरणे संयोग करि एटा चतुर्भुज गठन करि दिया हैछे भितरत सेइ चतुर्भुज तो एटा सामान्तरिक बुलिओ आमि प्रमाण करिब लागिब पाँच नम्बर इयारे प्रमाण करिबले कैछे গতিকে এক নম্বৰ প্ৰমাণটোলৈ আমি আহোঁতে এতিয়া এ পি ডি আৰু চি কিউ বি ত্ৰিভুজ দুটাত আমি কি কি ল'ব পাৰোঁ যাৰ সহায়ত এই দুটা সৰ্বসম কৰিব পাৰি আমি চাওঁ এ পি ডি আৰু চি কিউ বি ত্ৰিভুজৰ ভিতৰতে যদি তোমালোকে চোৱা এ পি ডি এই ত্ৰিভুজটোৰ ভিতৰত এই ডি পি অংশটো আছে আৰু চি কিউ বি এই ত্ৰিভুজটোৰ ভিতৰত বি কিউ অংশটো আছে প্ৰশ্নত দিয়াই আছে ডি পি আৰু বি কিউ সমান গতিকে আমি এই দুটা সমান দিয়া আছে বুলি কারণটো লিখিলো তাৰ পিছত এ ডি পি আৰু সি বি কিউ এনে ধৰণৰ দুটা কোণ গঠন হৈছে এটা হৈছে এটো এ ডি পি কোণ আৰু এটা হৈছে সি বি কিউ কোণ এটো এই কোণ দুটা সমান হ'ব কিয় কাৰণ বি সি ডালে এ ডি ডালে সমান্তৰিকটোৰ বিপৰীত বাহু হোৱাৰ বাবে সমান্তৰাল হৈছে আৰু সমান্তৰাল বাহু দুডালৰ এডাল ছেদক হৈছে বি ডি এই কৰ্ণডাল গতিকে ছেদকে গঠন কৰা অন্ত একান্তৰ কোণবিলাক সমান হয় গতিকে এ ডি পি এই কোণটোৰ লগত সি বি কিউ এই কোণটো একান্তৰ কোণ হৈ পেলাই সমান হৈছে গতিকে কাৰণ হিচাপে আমি লিখি দিলোঁ এই দুটা কোণ সমানৰ বাবে একান্তৰ কোণ কাৰণ এ বি চি ডি সমান্তৰিকৰ এ ডি আৰু বি চি সমান্তৰাল আৰু এ ডি আৰু বি চি সমান বুলিও আমি লিখিব পাৰোঁ কাৰণ এ বি চি ডিটো যিহেতু সমান্তৰিক গতিকে সমান্তৰিকৰ বিপৰীত বাহুবোৰ সমান্তৰাল হোৱাৰ লগতে সমানো হয় গতিকে এ ডি আৰু বি চি সমান লিখিব পাৰা তাৰমানে বাহু কোণ বাহুমতে এই ত্ৰিভুজ দুটা এ পি ডি আৰু চি কিউ বি আমি সৰ্বসম বুলি লিখিব পাৰিম গতিকে এ পি ডি আৰু চি কিউ বি সৰ্বসম বুলি আমি এনেকৈ বাহু কোণ বাহু বিধিৰে প্ৰমাণ কৰিলোঁ তাৰপিছত আমি এতিয়া আহিম দ্বিতীয়তে এ পি আৰু চি কিউ অংশ দুটা সমান বুলি দেখুৱাব লাগে এতিয়া এ পি ডি ত্ৰিভুজটো আৰু চি কিউ বি ত্ৰিভুজটো এই ত্ৰিভুজ দুটাটো আমি বাহু কোণ বাহু বিধিৰে সৰ্বসম কৰিলোৱেই সৰ্বসম হোৱাৰ বাবে তাৰে অনুৰূপ অংশ হিচাপে আমি এ পি ডি ত্ৰিভুজৰ এ পি বাহুটো চি কিউ বি ত্ৰিভুজৰ চি কিউ বাহুৰ লগত সমান বুলি লিখিব পাৰোঁ আৰু কাৰণটো চি পি চি টি লিখি দিলেই হ'ল গতিকে ত্ৰিভুজ দুটা সৰ্বসম আমি লিখিলোঁ এক নং প্ৰমাণমতে আৰু এ পি আৰু চি কিউ গতিকে সমান হৈ গ'ল কাৰণটো চি পি চি টি এইটো তোমালোকে এক নং সমীকৰণ বুলি পেলাই ধৰি থৈ দিবা পিছত এই সমীকৰণটো আমি ব্যৱহাৰ কৰিবলৈ পাৰিম তাৰপিছত এ কিউ বি আৰু চি পি ডি ত্ৰিভুজ দুটা সৰ্বসম কৰিবলৈ দিছে এইকেইটাও সেই এক নম্বৰ প্ৰমাণটোৰ দৰে আমি সৰ্বসম কৰিব পাৰিম এ কিউ বি চোৱা এই ত্ৰিভুজটো আৰু চি পি ডি এই ত্ৰিভুজটো চি পি ডি এই দুটা ত্ৰিভুজৰ ক্ষেত্ৰত আমি সৰ্বসম কৰিবৰ কাৰণে কি কি পাওঁ এ বি বাহুটো ডি চি বা চি ডি বাহুটোৰ লগত সমান কাৰণ এ বি চি ডিটো এটা সামান্তৰিক হয় সামান্তৰিকৰ বিপৰীত বাহু এই দুটা গতিকে আমি এ বি সমান চি ডি লিখিম সামান্তৰিকৰ বিপৰীত বাহু হোৱাৰ বাবে তাৰপিছত এ বি কিউ আৰু চি ডি পি কোণ দুটা আকৌ ইয়াতো একান্তৰ কোণ দুটা পাবা এ বি কিউ এটা এইটো আৰু চি ডি পি এইটো কোণ এই দুটা কোণ কিয় একান্তৰ কোণ কাৰণ এ বি ডালে চি ডি ডালেও সমান্তৰাল ৰেখা গতিকে তাৰ ছেদক হৈছে বি ডি গতিকে এ বি কিউ কোণটোৰ লগত চি ডি পি কোণটো একান্তৰ কোণ হৈ পেলাই সমান হৈছে গতিকে এই দুটা কোণ সমান হোৱাৰ কাৰণটো লিখিলোঁ একান্তৰ কোণ কাৰণ এ বি চি ডি সমান্তৰিকৰ এ বি আৰু চি ডি সমান্তৰাল তাৰপিছত আৰু বি কিউ আৰু ডি পি সমান বুলি প্ৰশ্নত দিয়াই আছে গতিকে
বাহু কোণ বাহু মতে এই ত্ৰিভুজ দুটা এ কিউ বি আৰু চি পি দি আমি সৰ্বসম বুলি লিখিব পাৰোঁ। তাৰপিছত চাৰি নম্বৰ প্ৰমাণত এ কিউ আৰু চি পি অংশ দুটা সমান বুলি দেখুৱাব লাগে। এ কিউ অংশটো এ পি এ কিউ বি ত্ৰিভুজৰ ভিতৰত আছে আৰু চি পি বাহুটো চি পি ডি ত্ৰিভুজৰ ভিতৰত পৰে। গতিকে এই ত্ৰিভুজ দুটা যিহেতু সৰ্বসম তিনি নং প্ৰমাণ মতে গতিকে তাৰে অনুৰূপ অংশ হিচাপে এ কিউ আৰু চি পি আমি সমান কাৰণটো চি পি চি টি বুলি লিখি দিম। আৰু এইটো দুই নং সমীকৰণ বুলি ধৰি ল'বা। এতিয়া আগত এটা এক আৰু এতিয়া এটা দুই নং সমীকৰণ যে আমি ধৰিলোঁ সেই সমীকৰণ দুটাৰ সহায়ত আমি পাঁচ নম্বৰ প্ৰমাণটো কৰিব পাৰিম। পাঁচ নম্বৰ প্ৰমাণত এতিয়া আমি কি কৰিম চোৱা, এ পি চি কিউ চতুৰ্ভুজ এটা আমাৰ গঠন হৈ আছে নহয় ভিতৰতে, সেই চতুৰ্ভুজটোৰ এ পি আৰু চি কিউ বাহু দুটা সমান কাৰণ এক নং সমীকৰণ আমি তেনেকৈ সেইটো ধৰি থৈছিলোঁ সেইটো মতে। আকৌ এ কিউ আৰু চি পি সমান দুই নং সমীকৰণ আমি ধৰি থৈছোঁ সেইমতে সেইটোৰ মতে। এতিয়া এ পি চি কিউ এ কিউ আৰু চি পি আমি যদি সেই চতুৰ্ভুজটোৰ ক্ষেত্ৰত চাওঁ এ পি আৰু চি কিউ বিপৰীত বাহু দুটা সমান, আকৌ এ কিউ আৰু চি পি বিপৰীত বাহু দুটা সমান। এটা চতুৰ্ভুজৰ যদি দুইযোৰ বিপৰীত বাহু সমান হয় তাৰমানে সেই চতুৰ্ভুজটোৰ বিপৰীত বাহুবোৰ সমান্তৰালো হ'ব, গতিকে সেইটো এটা আমি সামান্তৰিক বুলি প্ৰমাণ কৰিব পাৰোঁ। গতিকে আমি লিখিব পাৰোঁ যে এ পি চি কিউ এটা সামান্তৰিক। গতিকে এইধৰণে তোমালোকে এই ন নম্বৰ জ্যামিতিটোৰ প্ৰমাণটো কৰি দেখুৱাব পাৰিবা। আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে বুজিব পাৰিছা। পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াৰ পিছৰ দহ নম্বৰ জ্যামিতিটো কেনেকৈ প্ৰমাণ কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম। নমস্কাৰ আৰু ধন্যবাদ।